এয়া বেঙেনা হেল্ল' এভৰিৱান স্বাগতম জনাইছোঁ মোৰ চেনেললৈ এতিয়া ৰাতিপুৱা 10:30 মান বাজি গ'ল আৰু ৰাতিপুৱা খোৱা হৈ গ'ল এতিয়া অকণমান চোতালত আছোঁ ৰ'দ পোৱা ইমান ঠাণ্ডা ভিতৰত সেইকাৰণে অলপ ৰ'দত আছোঁ আৰু আজিৰ দিনটোত কি কৰোঁ আপোনালোকক দেখাই থাকিম তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এয়া মই বনোৱা জলপাইৰ আচাৰ ৰ'দত দি থৈছোঁ আৰু এয়া মূলা আৰু গাজৰৰ আচাৰ এইখিনি হোৱা নাই শুকাব দিছোঁ তাৰপিছতে মছলা দিব লাগিব ইয়াত আৰু এইটো আমাৰ পুকুলি গা ধুই আহিল পুকুলি আৰু এতিয়া চিলিণ্ডাৰৰ গাড়ী ৰখি আছোঁ বাটত দি যায় চিলিণ্ডাৰ সেইকাৰণে উলিয়াই থৈছোঁ এইটো চিলিণ্ডাৰ গাড়ীখন আহিলে ৰাখিব লাগিব এতিয়া দুপৰীয়া 12:30 বাজিল আৰু এতিয়া ভাত বনাব লাগে মোক কৈছে বেঙেনা মাছৰ মাথাৰে বনাব আৰু অলপ আগতে ব্লেংকেট এখন ৰাখিলোঁ বাটেৰে বেচিব আহিছে ব্লেংকেট আৰু লেপৰ কভাৰ এটা ৰাখিলোঁ এয়া পিছফালে মেলি দি থৈছোঁ দেখাই আছোঁ বেক কেমেৰা কৰি ব্লেংকেটখন আৰু এইটো লেপৰ কভাৰ এতিয়া আগতে আঞ্জাখিনি বনাই লওঁ তাৰপিছত চাওঁ কি কৰোঁ আৰু বেঙেনা মাছৰ মাথাৰে বনোৱা হ'ল আৰু বাই বনাই আছে পানীলাও আৰু দালি হৈছে এয়া বেঙেনা বনাই আছে অলপ টিভি চাওঁ তাৰপিছত ভাত খাম গুড ইভিনিং দুপৰীয়া ভাত পানী খাই শুলোঁ আৰু ইমান ঠাণ্ডা শুলে উঠিবলৈ মন নাযায় আচলতে আৰু এতিয়া সন্ধিয়া হৈছে আৰু ভাবিলোঁ সন্ধিয়া চাহ কাপেৰে খাওঁ সেইকাৰণে ভাবিলোঁ যে ব্ৰেড আছে আৰু ব্ৰেডৰ ভিতৰত টিক্কি বনাই কিনে সেনেকৈ খাম আৰু সেইটো ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তেনেহ'লে চাই থাকিব টিক্কিটো বনাওঁ তাৰ বাবে বস্তুখিনি আগতে ৰেডি কৰি ল'লোঁ আৰু আলু টিক্কিত মই দিম বিটৰুট গাজৰ পিঁয়াজ আৰু কেঁচা জলকীয়া কাটি লৈছোঁ মই গোটেইখিনি আৰু ইয়াত লৈছোঁ মই বেচন হালধি আৰু অকণমান দিছোঁ নিমখ আৰু এইখিনি হৈছে চাউলৰ গুড়ি মই ইয়াত বইল কৰি লোৱা আলু লৈছোঁ আৰু আলুখিনি অলপ মই পিটিকি ল'ম আৰু আলুখিনি পিটিকা হ'লে ইয়াত মই দিম নিমখ সোৱাদ অনুসৰি আৰু অকণমান দিম হালধি আৰু মছলা দিছোঁ মই ধনিয়া গুড়ি জিৰা গুড়ি আৰু জলকীয়া গুড়ি গোটেইখিনি মিক্স কৰি দিছোঁ আৰু এতিয়া ইয়াত মই কাটি ৰখা বিটৰুট গাজৰ আৰু পিঁয়াজ জলকীয়াখিনি দি এইখিনি ভালদৰে পিটিকি ল'ম আলুখিনি আৰু বাকী মছলাখিনি মোৰ ভালদৰে মিহলোৱা হ'ল আৰু এতিয়া মই এইখিনি গোল কৰি লৈ চেপেটা কৰি ল'ম আলু টিক্কিটো হ'ল আৰু আলু টিক্কিটো এতিয়া মই বেচন হালধি আৰু নিমখ যিখিনি ৰাখিছিলোঁ এতিয়া পানী দি ভালদৰে এইখিনি অলপ বেটাৰ কৰি লৈছোঁ আৰু এতিয়া ইয়াত আলু টিক্কিটো মই দিছোঁ আৰু এইখিনি উঠাই লৈ ইয়াৰ পিছত চাউলৰ গুড়িত দিম আৰু চাউলৰ গুড়িখিনি আলু টিক্কিটোৰ চাৰিওফালে ভালদৰে লগাই ল'ম আৰু এনেদৰে বাকীখিনি আলু টিক্কিও মই বনাই লওঁ
এতিয়া মই টাৱা এখন বহাই দিছোঁ আৰু ইয়াত দিছোঁ মই তেল আৰু ইয়াত এতিয়া মই আলু টিক্কি কেইটা দি দিছোঁ আৰু এইখিনি মই ৰঙাচা হোৱালৈকে ভাজি ল'লোঁ এতিয়া মই ইয়াত লৈছোঁ ব্ৰেড আৰু ইয়াত দিছোঁ মই টমেটো চচ অলপ ইয়াত এতিয়া দি দিম আৰু ইয়াৰ ওপৰত আৰু এখন ব্ৰেড দিম এতিয়া মই ব্ৰেডখিনি সেকি ল'ম আৰু তাৰ বাবে টাৱাখনত মই অকণমান তেল দিছোঁ আৰু ব্ৰেডখিনি দুয়োফালে ভালদৰে ৰঙচুৱা হোৱালৈকে সেকি ল'ম আৰু এয়া হ'ল এয়া ব্ৰেড টিক্কি খাই চাও কেনেকুৱা হৈছে ব্ৰেড টিক্কি আৰু চাহ খোৱা হ'ল ব্ৰেড টিক্কি খাই ভালে লাগিল আৰু আপোনালোকে ঘৰত তেনেকৈ বনাই খাই চাব আৰু মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব লিংকটো মই দি দিম আৰু ডেছক্ৰিপশ্যন বক্সতো লিংক থাকে চাই ল'ব আপোনালোকে আৰু ফ'ল' কৰি দিব তেনেহ'লে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই